হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আজি মই আপোনালোকৰ মাজত বৰ ইণ্টাৰেষ্টিং ভিডিঅ' এটা লৈ আহিছোঁ। মোৰ ভিডিঅ'টো যেন সকলোৱে শেষলৈকে চায়। অৰ্ডাৰ দিছিলোঁ এটা বিশেষ কিট। এতিয়া আমি আনবক্সিং কৰিবলৈ গৈ আছোঁ কিটটো। $100 lancet kit. এইটো গ্লুকোমিটাৰ ইউজ কৰে। তো গ্লুকোমিটাৰ ক'ত ইউজ কৰে মই দেখাই দিছোঁ। এইটো হৈছে গ্লুকোমিটাৰ। এইটো হৈ গ'ল টেষ্টিং ট্ৰিপছ। ইয়াত ইউজ কৰে। ইয়াত ব্লাডটো লগাই দিব লাগে। ইয়াত মিটাৰত শ্ব' কৰিব আপোনাৰ চুগাৰ কিমান আছে। এইটোৱে ভিডিঅ'টো। এইটো নিশ্চয় চিনি পাইছে। এইটো পালচৰ। উশাহ নিশাহ কিমান লৈ আছে মানুহে, সেইটো কাৰণে এইটো দেখাই দিছোঁ কিমান আছে মোৰ। দেখিছে 98, হাৰ্টটো 76, 75 মাৰি আছে, 71, 71, উশাহটো 98 মাৰি আছে।